ভিনটেজ কাৰ এই শ্ব'ৰুমটো আমাৰ সকলোৱে পৰিচিত, অসমৰ বিশেষকৈ ভাৰতবৰ্ষতো বহুতে তেখেতে চিনি পায়। পিকলু ডেকা তেখেতৰ নাম। তেখেতে সম্পূৰ্ণ নিজা প্ৰচেষ্টাৰে এইখিনি নিজা ধনেৰে তেখেতে এইখিনি কৰিছে। আৰু এই বস্তুটো তেখেতে গুৱাহাটীৰ সোণাপৰ মেধিকুষ্টি জেগাত আৰম্ভ কৰিছিলে। তাৰ আগতো বহুত জেগাত তেখেতে আৰম্ভ কৰিছে, কিন্তু বহুতো কষ্টৰ মাজত তেখেতে আজি ইয়াত এইখিনি পুনৰ সংগ্ৰহৰ এটা স্থান নিৰ্বাচন কৰি নিজা ধনেৰে এইখিনি গঢ়ি তুলিছে। ইয়াত এইখিনিতে আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু তেখেতে এইখিনি কৰাৰ কাৰণে আমাৰ নৱপ্ৰজন্মৰ কাৰণে এটা সুবিধা কৰি দিছে, বহুখিনি কথা জানিব পাৰিব। আৰু এই ক্ষেত্ৰত বিশেষকৈ আপোনালোকক সংবাদদাতাসকলক অনুৰোধ জনাম যাতে ইয়াৰ এটা প্ৰচাৰ হয়, পৰ্যটকসকল যাতে আকৰ্ষিত হয়, তেখেতসকল যাতে ইয়ালৈ আহে আৰু পিকলু ডেকাৰ ছাৰে যিখিনি কষ্ট কৰিছে সেইখিনি যাতে সাৰ্থক হয় সেইখিনি ক'ব বিচাৰিছোঁ। আমাৰ গাড়ী 50-60খনমান হ'ব, আৰু কিছুমান আছে ক'ৰবাৰ ক'ৰবাৰ পৰা আনিব লগা হৈছে, বিভিন্ন জেগাত আছে ৰাখিবলৈ ঠাই নোহোৱাৰ কাৰণে। তেনেকৈ বাইক আছে। কিমান বছৰ পুৰণি গাড়ীসমূহ? গাড়ীখিনি বহুত পুৰণি, মই বিশেষকৈ বেছিদিন জড়িত হোৱা নাই এই ক্ষেত্ৰত। আপোনালোকে চালে গম পাব, আপোনালোকে নিশ্চয় এইটো প্ৰদৰ্শনত দিব। আৰু ব্ৰিটিছ দিনৰ গাড়ী, এইখন গাড়ী আপোনালোকে দেখুৱাব পাৰে, বহুত দিনৰ গাড়ী। তেনেকৈ বহুতো কাৰ আছে ইয়াত, বহুত দিনৰ মানে। তেখেতে ক'ৰবাত ক'ৰবাত হয়তো আমাক কয়, কাৰোবাৰ মাটি খান্দি আনিছে, তেখেতে এনেকুৱা কাহিনীবোৰ কয়, দুখ লাগে শুনিলে, আকৰ্ষিত হ'ব। আৰু তেখেতে এইটো বিৰাট ডাঙৰ এটা আশা পুহি ৰাখিছে আমাৰ লগত, তেখেতে পাতে কথাবিলাক যাতে পৰ্যটকসকল আকৰ্ষিত হওক, আৰু তেওঁ তেতিয়াহে সাৰ্থক হ'ব যাতে পৰ্যটকসকল আকৰ্ষিত হ'ব, আপোনালোকৰ সহায় সহযোগিতা যেতিয়া তেখেতে পাব। আৰু তেখেতে আজি থকা হ'লে বহুত ভাল পালে হয়। তেখেত বৰ্তমান অসুস্থ, আমি এটা বছৰৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ প্ৰচেষ্টা চলাই আছোঁ তেখেতৰ, মানে অহা বছৰৰ পৰা পৰ্যটনে সুন্দৰভাৱে অহা বছৰৰ পৰা আপোনাৰ ছেপ্টেম্বৰ অক্টোবৰ মাহৰ পৰা পৰ্যটকে ধুনীয়াকৈ ইয়াত আহিব পাৰিব।